Chalo, let's start with a new video. আৰু ভিডিওটো ষ্টাৰ্ট হোৱাৰ আগতে চাগে দেখিলা গাড়ীখনৰ নতুনকৈ আকৌ লগাই দিয়া হ'ল সব মানে কি ক'ব গৈছে মানে ফেণ্ডাৰ স্কিন লগোৱা হৈ গ'ল অকল বাম্পাৰ লগোৱা নাই এইটো লোকো মানে অলপ চাবলগীয়া লোকে আৰু মানে ভাল লাগিছে কিন্তু বাম্পাৰ নলগোৱাৰ ৰিজন আছে বিকজ আই হেভ এ প্লেন তো এই ভিডিওটো কেনেকৈ ষ্টাৰ্ট হয় নাজানো বাট এই ভিডিওটোতে চাগে মষ্ট প্ৰবেবলি ফগলাইটছো লগোৱা হ'ব আৰু এতিয়া লগাব গৈ আছে এটা দীঘল এণ্টেনা যোনটো ব্ৰেণ্ডনে আনি আছে ধেমাজিৰ পৰা তো এণ্টেনা ক'ত লগাম সেইটো চাব লাগিব আৰু ফাৰ্ষ্ট এণ্ড ফৰমষ্ট মোৰ ইয়াত গাড়ীখনৰ ছাৰ্ভিচিং কৰোৱা নাই কাৰণ বহুত চলি গ'ল তো সেইখিনি কৰিব যাওঁ এতিয়া বৰ্তমান বাকী গম পাম কেতিয়া কাৰণ কাইলৈ ফগলাইটছ আহিবলগীয়া আছে অপজিটৰ মানে ডিব্ৰুগড় বাইক শ্বপত তো ফগলাইটছকেইটা অহাৰ পাছত নেক্সট প্লেন কৰা যাব মানে ৰুফ ৰেক আগফালে বাম্পাৰো অলপ ডিজাইন দিম মানে হেভি ডিউটি বাম্পাৰ নিচিনা ক'ব নোৱাৰা কিন্তু ষ্টিল মানে এজ অফ নাও কামটো চলিব বডিটো মোৰ বহুত পচি আছে তো বাহিৰৰ লুকটো যিমান মেকআপ কৰিও লাভ নাই যদি ভিতৰখনে বেয়া হৈ থাকে তো আই হোপ বুজি পাইছা চবে তো এতিয়া টেম্পৰাৰী ৱাইজ মানে মই টেম্পৰাৰী ৱাইজো লুকছ যিমান ধুনীয়া দিব পাৰোঁ দিম চ' ষ্টে টিউন এইটো ভিডিঅ'টো হৈ যাব পাৰে অৰ আই হোপ এইটো ভিডিঅ'ত নহ'লেও নেক্সট ভিডিঅ'টো হ'ব চিয়'ৰ গাড়ী চাফা কৰিছিলোঁ যদিও মানে বহুত লেতেৰা হৈ আছে বাহিৰৰ পৰা ভিতৰৰ পৰা আদি কৰি চব চাফা অলমষ্ট হ'ল যদিও মানে চিট টিটবোৰ পলিচ কৰিব আছে দেখাত যিমান মানে ধোৱা টাইমত দেখিলে চবে পাইছে চাগে ন ধোৱা টাইমত ধুনীয়াকৈ কাপোৰ দি যেতিয়া মুচি থকা তিতা কাপোৰৰ কাৰণে ধুনীয়া জিলিকি যায় একদম কিন্তু যেতিয়া শুকাই যোৱাৰ পাছত এনেকুৱা হৈ থাকে পূৰা এনেকুৱা চিন হৈ থাকিব কি কওঁ এইটো গোটেই অৱস্থা বেয়া মানে আকৌ এতিয়া পূজা ছিজন আহিছে কেনেবাকৈ যদি আকৌ ট্ৰেভেল পেকেজ যদি ওলাই যায় আৰু এখনত যদি নিবলগীয়া হৈ যায় মানুহ ট্ৰেভেল পেকেজ যদি বনাবলগীয়া হৈ যায় আৰু এখনত যদি নিবলগীয়া হৈ যায় তো অলপ চাফ চিকুণ কৰিবই লাগিব ইমানো এডভেঞ্চাৰ চবে পচন্দ নকৰিব পাৰে তো চাওঁ কি হয় ব্ৰেণ্ডন দি কোৱা মতে বগীবিল ব্ৰিজ পাৰ হ'ল কেতিয়াবাই এতিয়া মই যাওঁ তাহাঁতক লগ কৰি পিনে বস্তুটো উঠাই লওঁগৈ তাৰপাছত যাম একেবাৰে ইঞ্জিন অইলকেইটা চেঞ্জ কৰি ল'বলৈ দেন মই গম নাপাওঁ কি হ'ব তাৰপিছত চাগে হোপফুলি মই ফগলাইটছৰ কাৰণে ৱেইট কৰা হ'ব আৰু ভালটোতো লাগি গ'ল খালি ইয়াত নহ'ব এইটো বেছি এনেকৈ আহি গৈছে এইটো হৈ গৈছে এনেকুৱা হৈ যাব তো চলিউশ্যনটো ইয়াৰ পৰা হ'লে ইয়ালৈ আনিব লাগিব চলো এণ্টেনাডালৰ পজিশ্যনটো হ'ল ইয়াত যোনটো মই এতিয়া বাম্পাৰ লগাই দিম আৰু বেটেৰীৰ পৰা বহি গৈ আছে ড'ন্ট ন' কেলে কাৰণ বেটেৰী ডাউন আছিলে মই অলৰেডি দি থৈ আহিলোঁ চাদামৰ ৱৰ্কশ্বপত তো বেটেৰীটো মানে ঠিকে আছে খালি চাৰ্জ বহি গৈছে তো সেইটো পানী চানী ভৰাই কিনে কৰিব লাগিব আৰু কম্পেৰেটিভলি গাড়ীখন চফা আছে যদিও ষ্টিল হোপফুলি মোৰ মেচুকা ট্ৰিপ এটা আহি আছে কামিং দিছ 16th তো মই এতিয়া গাড়ীখন একবাৰ চেক কৰি লৈছোঁ চব লেতেৰা আছে তো ধূলি চুলি আছে ভিতৰখিনি ক্লিন কৰি লওঁ বাহিৰখিনি অভিয়াছলি ক্লিন কৰিব লাগিব আৰু যদি ট্ৰিপ আছে মই মানে সেই বাম্পাৰ নথকাকৈ যাব বিচৰা নাই এতিয়া মানে কি হ'ল অফ ৰ'ড বাম্পাৰ মই বনাম ভাবিছিলোঁ তো টাইমো নাই তো মই এইটোৱে লগাম আৰু এইটো অলপ কম আছে এইখন আকৌ ব্ৰেক লগাই দিওঁ আৰু সেইকেইটা ফগলাইট যোনকেইটা লাগি আছে ডাঙৰ ডাঙৰকেইটা এইকেইটা ইয়াত লগাম আৰু HJG ফগলাইট আহি গ'ল অফিচৰ দোকানত তো এতিয়া বাজেটত যিমান আছে মই ইয়াত লগাবলৈ ট্ৰাই কৰোঁ ইয়াত লগাই দিওঁ তো হেডলাইটৰ কাম নাই আৰু এতিয়া ইয়াতে আপাৰ দিব হ'ব চব জিপ টাইকেইডাল কাটিলোঁ জিপ টাইকেইডালে কিন্তু বহুত ধুনীয়া কাম দিয়ে দেই কাটি তো দিলোঁ ৰিইউজো কৰিব পাৰিলোঁ দিম আৰু বাদ দে কোনে তো জিপ টাইকেইডালে লগাই থৈ দিছিলোঁ বাম্পাৰখন এতিয়া লাইটকেইটা খোলা এণ্টেনাডালো কেইদিনমানৰ খুচি ল'লোঁ আৰু ইয়াত দেই নমাই দিব লাগিব বাম্পাৰখনৰ ওপৰত লগাম খালি ইয়াত এতিয়া নমাই দিওঁ হ'ব তো বৰ্তমান বাম্পাৰ লগোৱা গ'ল ফগলাইটকেইটা ওপৰত ইনষ্টল কৰি দিছোঁ কানেকশ্যন দিয়া নাই তলত মই HJG কেইটা আজি লগাম হোপফুলি আৰু ফেণ্ডাৰ্ছটো মই বনাবলগীয়া হৈ আছে কাৰণ এইখিনি মই টালি টোপালি মাৰ নিচিনা হৈছে আল্টিমেটলি পেকিং দি এইখিনি
এনেকৈ পেকিং দিয়ে। আৰু ইয়াৰ ডিছএডভান্টেজটো কি হৈছে মোৰ, এই ওপৰৰ ফালৰ পৰা ভাঙি ওলাই আহিছে। ফৰ এক্সাম্পল দিছ, তো এইটো ইয়াৰ পৰা আকৌ ইয়ালৈ অনা ৱাশ্বাৰ দি ছেম ইয়াতো হ'বলগীয়া হৈ আছে। ট্ৰিপৰ মাজত নহ'লেই হ'ল। বাকী এতিয়া ৱাশ্ব কৰোঁ আৰু এণ্টেনাৰ পজিশ্যনটো ইয়ালৈ আহি গ'ল। দীঘল আছে, অলপ কাটি দিওঁ ইমানখিনিত, ইমানটো পৰা কাটি দিলোঁ। এতিয়া অলপ ইমানটো লেভেলত আহিছে, ষ্টিল ওখ কেছ নাই, হ'লেও বহুতখিনি ওখ ষ্টিল, মানে মই পিছফালে লগাব পাৰিম এটলিষ্ট। ধুই মেলি আজৰি, ভিতৰৰ চিতৰা ক্লিন কৰি হৈ গ'ল। অকল এতিয়া কাৰ্পেটখিনি চফা কৰিব আছে পাৰোঁ, বাকী তাৰপিছত ইভিনিঙৰ পাছত দেখা যাব কি হয়। তো লাইট এইকেইটা চিলেক্ট কৰা হৈছে তলৰ কাৰণে। একচুৱেলি মোৰ ইয়াত ফুটা অলৰেডি আছে ন, তো ইয়াত মই ধুনীয়াকৈ এইকেইটা ভৰাই দিব পাৰিম। পোহৰ ধুনীয়া আছে, মই অলৰেডি চেক কৰিলোঁ, তোমালোকক দেখাই আছোঁ। বেটেৰী চাৰ্জ দিয়া হৈ গ'ল, পাৱাৰ বহুত আছে বেটেৰীত। মই চেক কৰি আনিছিলোঁ। অইল লিক কৰিছে নেকি? সেইটো কেনেবাকৈ ঢিলা গৈছিলে। এতিয়া ফগলাইট কেইটা ইনষ্টল কৰা চিষ্টেমটো মই অলপ ট্ৰাই কৰি চাওঁ, তাৰপিছত গাড়ীখন ষ্টাৰ্ট দিম। পাৰফৰ্মেঞ্চ দেখাই আছোঁ, চাই থাকা এতিয়া। এতিয়া বৰ্তমান ছেটিং টেটিং মিলাই চাওঁ বৰ্তমান। আৰু এইকেইটাই অকল পেয়াৰ নহয়, ফগলাইটৰ অলৰেডি চিলেকশ্যন কৰি থৈ দিয়া আছে, বাছ লগোৱা নাই। চলো, এটা লাইটৰ প্লেচমেণ্ট কৰা হৈ গ'ল ধুনীয়াকৈ, ইয়াতে ফিট হৈ গ'ল। আকৌ ৱেল চেল মই ভাবিছিলোঁ কি ক্লেম চেম ৱেল কৰিব লাগিব নেকি, তো ভাবিলোঁ ইয়াতে ফুটা কৰি লগাই দিওঁ। অলৰেডি ড্ৰিল মেচিন আছে মোৰ ওচৰত, তো এতিয়া ইয়াত লগা একচুৱেলি মই ইয়াত ফুটা কৰা কি হ'লহেঁতেন, ইয়াতে চিপকি থাকিলেহেঁতেন, তো বস্তুটো মই ফ্ৰণ্টত মানে এফালে নহ'লহেঁতেন, তেতিয়া এনেকৈ বেণ্ড হয় ন যিমান পাৰোঁ, এইফালে হৈ গ'লহেঁতেন, মানে চিধা নহ'লহেঁতেন। ইয়াত লগালে এতিয়া মই এনেকৈ কৰি কিনে এডজাষ্ট কৰিব পাৰিম মানে। চ' ফিটিং কৰাটো ইটো চাইডে বাকী আছে, এইটো কৰিম। বাকীটো মই চাওঁ মই কানেকশ্যন হেডলাইট লগত কৰিব পাৰোঁ নে নহয়। মই ভাবিছোঁ কি ডাইৰেক্ট হেডলাইট মই অফ কৰি দিম বুলি, কি বুলি কয় যে বাল্বেই খুলি দিম, ডাইৰেক্ট আপাৰ ডিপাৰত কাম কৰাই দিম মানে। তো ইয়াত মই পূৰা আপাৰ ডিপাৰৰ লাইট মানে গোটেই হেডলাইটৰ মডেলটো পাই গ'লোঁ। কানেকশ্যন কৰি চালোঁ, সেইটো থ্ৰ' দেখিছা নাই? এতিয়া বাকী মোৰ কণ্ডিশ্যনত নাই, বাছ দেখাবলৈ বিচাৰোঁ গ্লিমছ এটা। তো ছেটিং কৰি লওঁ ৰ'বা। তো চিধা থ্ৰ' ডিপাৰ য়েল্ল' আপাৰ, মোৰটো ক'ত যায় চোৱা কিমান ওপৰলৈ, সেইটো কাৰণে কাম নাই। তো এতিয়া কানেকশ্যনবোৰ কৰি লওঁ, দুইটা চাইডে লগাওঁ, দেন পাৰফৰ্মেঞ্চ চেক কৰি আছোঁ। চ' দিছ ইজ দ্য পাৰফৰ্মেঞ্চ অফ HJG। তো বঢ়িয়া পাৰফৰ্মেঞ্চ পাইছোঁ। এইটো আপাৰত আৰু ডিপাৰটো অলপ ওপৰলৈ কৰিম মানে, ষ্টিল মানে মজা লাগিছে হ'লতো। এতিয়া মানে মোক কোনে পায় আৰু অলপ ওপৰলৈ ক'ব লাগিব, আৰু অলপ লাইট এতিয়াও বাকী আছে লগাবলৈ লাইটবোৰ। তো অলপ বস্তুটো হোৱাইট কৰিব আছে, তো বস্তুটো অলপ লেফ্ট এণ্ড ৰাইট অলপ, এইটো লেফ্টলৈ নিম অলপ, আৰু এইটো অলপ ৰাইটলৈ নিম, তো বস্তুটো বেছি অলপ স্প্ৰেড হ'ব আৰু ক'ব গ'লে। বাকী পাৰফৰ্মেঞ্চ নকওঁ আৰু, একদম দিল খোজ কৰিলে পইচা বচুল। বৰ্তমান পোহৰ চাই আছোঁ, অভিয়াছলি মোবাইলতো ভাল লাগিবই, কিন্তু কম্পেয়াৰ্ড টু মানে ৰিয়েলিটি আৰু মোবাইলৰ ভিতৰত মানে এইটো মানে পোহৰ বহুত ভালেই দিছে মানে। কিন্তু এটা বস্তু মই বন্ধ কৰি আছোঁ, অলপ ফ'কাছটো মোৰ ছাইডলৈ বেছি গৈছে মানে। কাৰণ মই এনেই পোহৰ ৱাইজ ঠিক আছে, অবষ্টেকল ৱাইজ যদি ধৰি লওক স্পীড ব্ৰেকাৰ পৰ্যন্ত যদি হয়, তো মানে মোৰ মাজত দেখাটো বেছি ইম্পৰ্টেণ্ট হয়। তো মই ছাইডত ৰখি পিনে পোহৰটো অলপ মাজলৈ কৰি দিওঁ, বেছি ভাল হ'ব। মাছ বেটাৰ, এতিয়া ঠিক আছে, অলমষ্ট নহয়, বহুতেই ঠিক আছে। খালি এটাই প্ৰব্লেম হৈছে, এতিয়া মানে আৰু ছেট অফ প্লেয়াৰ স্কেল লাগিব, কাৰণ মোৰ চাইডে মানে নোহোৱা গৈছে, আৰু গাড়ীখন পূৰা ষ্টেলথ মোড লাগিব ধৰিছে মানে। মই এতিয়া ৰাস্তাত ৰখি কিনে দেখাই আছোঁ ষ্টেলথ মোড কিয় লাগিছে বুলি ক'লোঁ মই। আন্ধাৰ জেগাততো মানে ফালি দিয়া হ'ল, সৰু হোৱা জেগাত বৰ্তমান ডিপাৰ কৰি থৈ দিওঁ, নহ'লে ননচেন্সবোৰক গালি যেনেকৈ দিয়া হয় সেনেকৈ মোকো বেলেগে ননচেন্স বুলিয়ে গালি দিব। আৰু ষ্টেলথ মোড বুলি কেলৈ কৈছোঁ চোৱা, ছেকেণ্ড ষ্টেলথ মোড কৰা ৰিজনটো এইটো যে বেলেগে মোৰ গাড়ীখন ধৰিব নোৱাৰিব, জাষ্ট বিকজ মোৰ লাইটৰ তলৰ পৰা আহিছে। তো আপকামিং মডছ আহি আছে, RGB DRL মই ভৰাম একদম ধুনীয়াকৈ এনেকৈ। আৰু নেক্সট কাইলৈ মই কৰি আছোঁ এইকেইটা ব্যৱহাৰ কৰি দিম।
তো মানে বহুতখিনি মানে এটলিষ্ট গাড়ীখন দেখি পোৱা হ'ব আৰু মানে কি হ'ল মোৰ ফ'কাছটো মাজত পৰি গৈছে তো মানে কি হ'ব এটলিষ্ট বস্তুটো স্প্ৰেড হ'ব মই চাইডে চাইডে অলপ ধৰিব পাৰিম মানে নহ'লে ধৰিব পৰা নাই চ' ছাকচেছফুল নাইট বাকী কাইলৈ ছাকচেছফুল ডে এটা কৰিব আছে গম পাই থাকিবা কি হ'ব এতিয়া